মাননীয় প্রধানমন্ত্রী মহোদয় নমস্কার, মই জম্মুৰ সুনজাওয়ান সরকারী আদর্শ উচ্চতর মাধ্যমিক বিদ্যালয়ের দশম শ্রেণীর ছাত্রী নিদা। স্যার, মোৰ প্রশ্নটো হল, যেতিয়া আমি কঠোর পরিশ্রম করার পিছতো আশা করার দরে সফলতা নাপাও, তেতিয়া সেই মানসিক চাপক আমি কেনেকৈ ইতিবাচক করে তুলিব পাৰো? মহোদয়, আপুনি কেতিয়াবা এনেকুৱা পরিস্থিতিত পৰিছেনে? ধন্যবাদ। ধন্যবাদ নিদা। মাননীয় প্রধানমন্ত্রী মহোদয়, ভগবান কৃষ্ণই উপদেশ দিয়া ঠাইখনৰ নীরজ চোপড়ার দরে বিশ্ববিখ্যাত খেলুৱৈ ডাঙৰ দীঘল হোৱা ঠাই হাৰিয়ানাৰ পলৱলৰ পৰা প্রশান্তয়ো আপোনাক এটা প্রশ্ন সুধিব বিচাৰিছে। প্রশান্ত, তোমাৰ প্রশ্নটো সুধিব পাৰা। নমস্কাৰ মাননীয় প্রধানমন্ত্রী, মোৰ নাম প্রশান্ত। মই শহীদ নায়ক ৰাজেন্দ্ৰ সিং ৰাজকীয় মডেল সংস্কৃতি ছিনিয়ৰ ছেকেণ্ডাৰী বিদ্যালয় হাথিং জিলা পলৱল হাৰিয়ানাৰ দ্বাদশ শ্ৰেণীৰ বিজ্ঞান শাখাৰ ছাত্ৰ। আপোনাৰ প্ৰতি মোৰ প্ৰশ্ন হ'ল, মানসিক চাপে পৰীক্ষাত ফলাফলত কেনে প্ৰভাৱ পেলায়? এই ক্ষেত্ৰত আপোনাৰ পৰামৰ্শ বিচাৰিছোঁ। ধন্যবাদ ছাৰ। ধন্যবাদ প্রশান্ত। মাননীয় প্রধানমন্ত্রী মহোদয়, নিদা আর প্রশান্তর দরে সমগ্র দেশের কোটি কোটি ছাত্র ছাত্রীয়ে পরীক্ষার ফলাফলত মানসিক চাপর প্রভাবর বিষয়ে আপনার পৰা পরামর্শ জানিবলৈ বিচাৰে। চোৱা, পরীক্ষার যে ফলাফল আহে তার পিছত যে উত্তেজনার সৃষ্টি হয় তার মূল কারণবোৰৰ এটা হল, পরীক্ষা দি ঘৰলৈ আহিয়ে ঘৰৰ মানুহখিনিক এনেকুৱা এটা কথা কৈ দিয়া হয় যে মোৰ পৰীক্ষা খুবেই ভাল হৈছে, এশৰ ভিতৰত 90 পামে। মই একেবাৰে নিশ্চিত যে মই বহুত ভালকৈ লিখি আহিছোঁ, গতিকে ঘৰৰ মানুহৰো এটা ধাৰণা হৈয়ে যায় আৰু আমিও ভাবি লওঁ যে তেনে নকৰিলে গালিগালাজ শুনিব লাগিব। এতিয়া নহলেও এমাহ পিছত হলেও শুনিব লাগিব, তেন্তে এতিয়াইনো কিয় কৈ দিওঁ? আৰু ইয়াৰ পৰিণাম এনে হ'ব যে যেতিয়া বন্ধৰ সময়খিনি অতিবাহিত কৰাৰ সময়ত, তেনে সময়ত পৰিয়ালে ধাৰণা কৰিয়ে লয় যে তোমালোকে সঁচা কথাই কৈছা আৰু তোমালোকে ফলাফল ভাল কৰি পায়। গতিকে তেওঁলোকেও তেওঁলোকৰ বন্ধুবৰ্গক ক'বলৈ আৰম্ভ কৰে যে মোৰ ল'ৰা বা ছোৱালীজনীয়ে এইবাৰ বৰ ভালকৈ পৰীক্ষা দিছে, বৰ কষ্ট কৰিছিল সিহঁতে, আমাৰ খেলিবলৈকো নাযায়, পৰিয়ালৰ কাৰোবাৰ বিয়া সবাহলৈকো নাযায়, পঢ়িয়েই থাকে, এনেধৰণৰ কথা ক'বলৈ লয়। পৰীক্ষাৰ ফলাফল অহাৰ সময়ততো এইবোৰ কথাই এনে পৰ্যায় পায়গৈ যে তেওঁলোকৰ সন্তানে প্ৰথম দ্বিতীয়তকৈ তলত থাকিবই নোৱাৰে। পিছে যেতিয়া ফলাফল 40-45 নম্বৰৰ ভিতৰত থাকে, তেতিয়াই ঘৰত আৰম্ভ হয় লংকা কাণ্ড। আৰু এইবোৰ কাৰণতে আমি কেতিয়াও সত্যৰ পৰা নিজকে আঁতৰাই ৰখা বা সত্যৰ মুখামুখি হোৱাৰ অভ্যাস এৰিব নালাগে। আমিনো কিমান দিনলৈ মিছাৰ আশ্ৰয় লৈ থাকিব পাৰিম? আমি এইটো কথা স্বীকাৰ কৰিব পাৰিব লাগিব যে হয়, মই ভালকৈ পৰীক্ষা দিবলৈ গৈছিলোঁ, কিন্তু ভবা ধৰণে সিমান ভাল নহ'ল। এই কথাখিনিকে আপুনি যদি ঘৰত প্ৰথমেই কৈ থৈ দিয়ে আৰু ফলাফল অহাৰ সময়ত যদিহে আপুনি কোৱাতকৈ 5 নম্বৰ বেছিকৈ পায়, তেন্তে ঘৰত সেই উত্তেজনাময় পৰিৱেশ এটাই বিৰাজ নকৰিব। তেতিয়া ঘৰৰ মানুহেই ক'ব যে তুমি দেখোন পৰীক্ষা ভাল নোহোৱা বুলি কৈছিলা, এতিয়া দেখোন ভাল নম্বৰেই পাইছা। প্ৰথম কথা, মনত যেতিয়া এটা মানদণ্ড সৃষ্টি হয় তেতিয়া আশাৰ সৃষ্টি হয়। মানসিক চাপৰ আন এটা কাৰণ বা উৎস হ'ল আপোনাৰ বন্ধুসকলে কি কয়। তেওঁলোকে কৈ থাকে যে যদি এইটোৱে ফলাফল হয় তেন্তে মই এই কামটো কৰিম, যদি সেইটো ফলাফল হয় তেন্তে মই সেইটো কৰিম। ক্লাছত বহুতো প্ৰতিভাৱান ছাত্ৰ ছাত্ৰী থাকে, তোমাৰ আৰু তেওঁলোকৰ মাজত হয়তো 19-20 পাৰ্থক্য। সকলোৱে দিনে ৰাতিয়ে সেই প্ৰতিযোগিতাৰ ভাৱনাৰে দিন অতিবাহিত কৰে, সেই প্ৰতিযোগিতাই মানসিক চাপৰ উৎস হৈ পৰে। আচলতে
প্রতিজন ছাত্র নিজৰ বাবে শিকিব লাগে, নিজৰ বাবে জীয়াই থাকিব লাগে। সকলোৰে পৰা শিকক যাতে আপোনাৰ নিজৰ ক্ষমতা তথা সামৰ্থ্য বৃদ্ধি পায়। তেতিয়াহে আপুনি দেখিব যে মানসিক চাপৰ পৰা মুক্তি পোৱাৰ সম্ভাৱনা আপোনাৰ বৃদ্ধি পাইছে, আৰু ইয়ে আপোনাক ভাবিবলৈ বাধ্য কৰিব যে জীৱনক লৈ আপোনাৰ কি চিন্তা। যিদিনা পৰীক্ষাৰ ফলাফল বেয়া হ'লেই জীৱনটো নষ্ট হ'ব বুলি ভবা হয়, সেইদিনাৰ পৰাই মানসিক চাপ বাঢ়িবলৈ আৰম্ভ কৰে। আচলতে জীৱনৰ গাড়ীখন সদায় কোনো এটা ষ্টেচনতে ৰৈ নাথাকে। এটা ষ্টেচনত নামিব নোৱাৰিলে জীৱনৰ গাড়ীয়ে আন এটা ডাঙৰ ষ্টেচনলৈ লৈ গৈ ৰখাব। গতিকে চিন্তা নকৰিবা, কোনো পৰীক্ষাই কাৰো জীৱনৰ অন্তিমটো পৰীক্ষা নহয় আৰু ই জীৱনো শেষ নকৰে। হয়, জীৱনত এটা লক্ষ্য থাকিব লাগিব আৰু সেই লক্ষ্য পূৰণৰ প্ৰচেষ্টাও থাকিব লাগিব, কিন্তু আমি মানসিক চাপমুক্ত হোৱাৰ সংকল্প ল'ব লাগিব। জীৱনত যিয়েই নহওক মই তাক জয় কৰিমেই। যদি আপুনি এই কথা ভাবিব পাৰে তেন্তে আপুনি দেখিব যে আৰু মানসিক চাপ নাথাকিব। সেইবাবেই মই ভাবোঁ পৰীক্ষাৰ ফলাফলক লৈ চাপ লৈ থকাৰ কোনো প্ৰয়োজন নাই। ধন্যবাদ। कभी कभी उतना मन में लेने की आवश्यकता नहीं है जी। धन्यवाद।